কইনাই যদি পাইলে ভাল আছিল কইনাই জানে হেতু দিয়াল চাই আছো। নমস্কাৰ, মোৰ নাম বিনীতা ৰয়। মই এতিয়া উপস্থিত আছোঁ হাৱাইজানত। মোৰ সন্মুখত এজন বিশিষ্ট ব্যক্তি আছে, তেওঁৰ সমস্যা আছিলে। এতিয়া তেওঁ আমাৰ দোকানৰ প্ৰডাক্ট ইউজ কৰি সম্পূৰ্ণ সুস্থ মোৰ সন্মুখত উপস্থিত। ছাৰ, কি হৈছিলে আপোনাৰ? মোৰ এক্সিডেণ্ট এক্সিডেণ্ট হৈছিলে। তাৰপিছত তাৰপিছত আপোনাৰ ছবছৰমান মই উঠিবই ন, মোৰ মানে অৱস্থা একেবাৰে বেয়া আছে। তিনিমাহ মই নিউৰোলজিত আছিলোঁ, তাৰপিছত নিউৰোলজিৰ পৰা আহি মই আৰু মানুহ চানো চিনি পাওঁ। অকণমানে অকণমানে মানে দাদাই মোক যথেষ্ট সহায় কৰিলে নহয় নহয়, সেই শৰ্মা ছাৰকটো যিহেতু লগেই পোৱা নাই, নিজৰ দাদা আছিলে। বাঁহত ধৰি ধৰি মই যেনে তেনে মানে খোজকাঢ়িবলৈ শিকিলোঁ, এইফালে লাঠি লৈ লৈ খোজকাঢ়ো, তাৰপিছত শেষত গৈ কমানে মানে এডব এডবকে খোজ কাঢ়িলোঁ। তেনেকুৱাতে আকৌ এখেতৰ লগত চিনাকি হ'লোঁ, এখেতৰ ঔষধ খালোঁ, খাই লাহে লাহে মানে খাইছিলে। আপুনি আমাৰ প্ৰডাক্ট কি কি খাইছিলে? আমাৰ প্ৰডাক্ট এলোভেৰা বহুত কিবা কিবি খাইছিলে। এতিয়া আপুনি পুৰা সুস্থ, আমি নিজে দেখিলোঁ। খালে ন আপুনি? বেছি খালে, বেছি খাইছে, দুই বছৰমান। ধৈৰ্য আছিল আৰু তেওঁৰ ধৈৰ্য। এতিয়া তেখেত আমাৰ সন্মুখত আছে পুৰা সুস্থ, তেওঁৰ নিজৰ ভৰিৰে খোজকাঢ়ি আছে, চাইকেল চলাইছে, বাইকো চলায়। বাইক মই এদিনহে চলাইছিলোঁ, তাৰপিছত নাই চলোৱা। বাইক